যাবার কারণে রেডি আর এতিয়া বাজিল সাড়ে সাতটা তো বলক এতিয়া অলপমান ঘুরি আহ আমার এই লোকেল জায়গা কেনেকুয়া হয় তো আর এতিয়া গই আছো আমি সোনাখলিত মানে যেহেতু পাহাড়ে পূজা হয়ে আছে অলপমান চাই আহ আমার ওচরতে হয়ে এবারও যাওয়া নাই তো এবার ভাবিছো গই আহ কেনেকুয়া হয় চাই আহ আর মোর লগত আছে দাদি এয়া চাওক দাদি কোচ বলো হেন্দি সে বলো হেন্দি হ্যালো अभी हम लोग जा रहे हैं अभी हम लोग जा रहे हैं पहाड़ी पूजा मेला देखने वो रात हो चुका है कुछ दिखाई नहीं दे रहा है साइकिल लेके जा रहा हूँ हम दोनों साइकिल तो वहीं पर जाके मिलेंगे फाइनली यही बोलो हम यहाँ पूजा सब बोलो ये सब मेला पूरा कितनी वाहन आज यही लो फर्स्ट टाइम इसी वाहन से नाम नाम सुलिया से नाम वर्तमान पूजा আহি গলো আমি এতিয়া খরব পূজা সূজা চাই মানে বাৰ পূজা চাই আহি গলো আৰু অহাকালি গৈ আছো মানে আমাৰ ওচৰতে ওচৰতে মানে বৰখলাচী জংগ্ৰামত অহাকালি ফাংচন এটা হ'ব আৰু সেই ফাংচনটো মানে বেলেগ ধৰণৰ হ'ব মানে নগাঁৱত যি আছে বহুত অসমৰ মানে ইণ্ডিয়াৰ ভিতৰত সকলোতকৈ ডাঙৰ শিৱলিংগ আৰু শিৱলিংগটো বনাইছে আমাৰ শ্ৰীজংগ্ৰামত আৰু সেই শিৱলিংগটো আপোনালোকক কালি দিনৰ পৰা দেখাবলৈ চেষ্টা কৰিম কেনেকুৱা তো কেনেকুৱা ইণ্টাৰনেশ্যনেল কেনেকুৱা বনাইছে তো সেইবোৰ দেখাবলৈ চেষ্টা কৰিম তো আজিলৈ ইমানতে তো গুড নাইট অহাকালি মৰ্ণিং তো ফাইনেলি এতিয়া উঠি গ'লোঁ আৰু অলপ পিছত চাহ পানী খাই কিনে ভাত চাত খাই কিনে বৰ ফ্ৰেছ ফ্ৰেছ হৈ কিনে অলপমান গৈ আছোঁ আমি মহামৃত্যুঞ্জয় মন্দিৰ চাবলৈ নগাঁৱত তো ব'লক তো ফাইনেলি এতিয়া আমি ঘৰৰ পৰা ভাত পানী খাই কিনে ওলাই আহিলোঁ আৰু আগত আহি আছে দীপংকৰ ভাই তেওঁ ৰখি আছোঁ ইয়াতে তো আহক একেলগে যাম তো বলক আমি ভিডিঅ'টো তো গাইজ আহি পালোঁ বৰ্তমান বৰখলা তো দেখাই আছোঁ মানুহে তো আহি পালোঁ আমি বৰ্তমান বৰখলা আৰু ইয়াৰ চাওক সম্পূৰ্ণকৈ হোৱা নাই মই মৃত্যুঞ্জয় মন্দিৰ ৰাতিৰ পৰা ভালকৈ হ'ব আৰু আছে দীপাংকৰ পাই আহিলো চাব কিন্তু মানে এতিয়ালৈকে হোৱা নাই কমপ্লিট ৰাতি বোলে নাহে দীপাংকৰ পাই এইটোৱে বেয়া লাগিল মানে কি ৰাতি অসুবিধা হয় বহুত টোপনি ক্ষতি হয় যিহেতু বাকী একো নাই দে ৰাতি কুঁৱৰী হ'ব দিনত বস্তুটো ভালকৈ দেখাবলৈ ৰাতি ইমান ভালকৈ নাহিব আহিলোঁ চাব কিন্তু এতিয়াও সম্পূৰ্ণকৈ হোৱাই নাই বন্ধা চাওক না আৰু ওপৰৰ খাজাটো আছেগৈ মহামৃত্যুঞ্জয় মন্দিৰৰ আচলতে কাপোৰটো মিলা নাই কাপোৰটো দিব লাগিছিল ব্লেক কালাৰৰ সেয়াহে মিলে লেংকা মানে বঢ়িয়া হ'ল লেংকা ৰাতিৰ কাৰণে আৰু অলপমান এতিয়া গৈ আছোঁ ওচৰত ভালকৈ চাবলৈ কেনেকুৱা কেনেকুৱা তো বলক ওচৰৰ পৰা চাওঁ এইবাৰ আৰু সন্মুখৰ পৰা এতিয়া চাই আছোঁ এয়া চাওক কেনেকুৱা দেখে মহামৃত্যুঞ্জয় মন্দিৰ ইমান তা হোৱা নাই বাৰু আচ্ছা দে হ'ব পুরা দোকানের দোকান রাতিতে পুরা ভিড় হবো পুরা সব দোকান ফাইনেল এতিয়া ৰাতি হ'ল আৰু এতিয়া যাবলৈ লৈছিলে খান যাবলৈ অনুপম এতিয়া আহিব অনুপম এতিয়া তাৰপিছত আহি আছে গাড়ী মানে বহুত মানুহ যে আছে এয়া চাওক গাড়ী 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 এই অনুপম শইকীয়াক চাবলৈ গৈ আছে মানুহ তো বৰক এতিয়া আমি গৈ আছোঁ অনুপম শইকীয়াক চাবলৈ আৰু মহামৃত্যুঞ্জয় মন্দিৰ চাম আজি বাকী মানুহ চাওক নাগাইছোঁ বাপৰে বাপ আহি পালোঁ আহি পালোঁ এয়াহে মোৰ মহামৃত্যুঞ্জয় মন্দিৰ অলপ পিছত ভালকৈ দেখাই আছোঁ আহি পালোঁ ৰাতি ইমান মানুহ হ'ম হ'ব বুলি ভবা নাছিলোঁ বাপৰে বাপ আহি দেখিলোঁ যে ইমান মানুহ হাজাৰ হাজাৰ মানুহ চাওক না মানে জাগাই নোহোৱা হৈছে একো আমি আহিলোঁ না অলপ দেৰিকৈ আহিলোঁ চা হাজাৰ হাজাৰ মানুহ হৈছে মহামৃত্যুঞ্জয় মন্দিৰ চাবলৈ এয়া চাওক পুৰা মানুহ হৈছে অভাৰফুল হৈছে এয়া চাওক বহুত মানুহ হৈছে আৰু অলপ পিছত হৈ আছে ফাংচন এইবাৰ চাই
Guys, azir video tu, mana itu ya? Itu hasil video. Toh jadi ya video tu saya perhatikan, nih oleh like, komen, and subscribe kuri boleh nakar buah, aru lock bomb, nutu nuta video. Toh guys, kena kuah pala, komen kuri jono buah video tu, saya, mana? Tini din thori, ini ke skip kuri bukan dulu, mana black black zat. Toh bye bye, lock bomb, aru kita nutun video.